মারাতত আহি পৰিছে ব্ৰেকিং নিউজ হুজাইত লকডাউন উলংঘা কৰি আৰু খিচালত কৰিছে তিনি ব্যৱসায় প্ৰতিষ্ঠান পুৱাৰ পৰা খুলি ৰখাৰ কাৰণে আৰক্ষী অভিযান চলাই আটক কৰিছে তিনি হুজাইত লকডাউন উলংঘা কৰি খুলিছে ব্যৱসায় প্ৰতিষ্ঠান অৱশ্যে আৰক্ষী উপস্থিত হৈ দোকান খোলাসকলৰ বিৰুদ্ধে চলাইছে অভিযান দেওবাৰে পুৱাই হুজাইত খুলিছিলে মাংস আৰু অন্যান্য দোকান আৰক্ষী খবৰ পাই পুৰণি বজাৰ আৰু ৰেলগেটৰ সমীপত উপস্থিত হৈ অভিযান চলাই মুৰ্গী দোকানী আৰু আদি বান্দাৰ গৰাকীক সমূহ তিনিজন ব্যৱসায়ীক আটক কৰি থানাত লৈ আহে অৱশ্যে পৰৱৰ্তী সময়ত সোধা পোছা কৰি তেওঁলোকক যাবলৈ দিয়া বুলি জানিব পৰা গৈছে কাগজটো আহিলে কাৰণ একো নহ'ব মোৰ কথা ক'বা এতিয়া কি পুলিচে ধৰি আনিছে আপোনালোকে মই জানে